নমস্কাৰ, ধুনীয়া ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আমি টচৰ মেখেলাকে দেখাম। এখন টচৰ মেখেলা হয়, খুব ধুনীয়া হয়। তলত এনেকৈ বিচনী ঠাই দি কৰা হৈছে আৰু গ্ৰীণ আৰু ৰেড ব্লু দি কাম কৰা হৈছে। ইয়াৰ মাল্টি কালাৰ চাদৰ, চবকেইটা কালাৰৰ চাদৰ লগতে পিন্ধিব পাৰিব। ইয়াৰ দাম হ'ব 2900 টকা। আৰু এখন দেখাইছোঁ, এখনো ব্লেক আৰু ৰেড দি এনেকৈ ধুনীয়াকৈ কৰা হৈছে আৰু তলৰ ডিজাইনটো খুব ধুনীয়া হয়। আপোনালোকে দেখাই পাইছে চাগে স্পষ্টকৈ। আৰু ওপৰতো এনেকৈ আছে বুটা খুব ধুনীয়াকৈ। ইয়াৰ দাম 2900 টকাই হ'ব। আৰু এখন দেখাইছোঁ, এখনো খুব ধুনীয়া হয়। এনেকৈ গ্ৰীণ আৰু ৰেড, মেৰুন, ব্লেক দি এনেকৈ কৰা হৈছে। তলৰ ডিজাইনটো খুব ধুনীয়া হয় আৰু ওপৰতো এনেকৈ দুটা দুটাকৈ মাল্টি কালাৰ দি বচা হৈছে। ইয়াৰ দাম 1900 টকাই হ'ব। আৰু এখন দেখাইছোঁ, এখনো খুব ধুনীয়া হয়। ওপৰলৈকে ফুল আছে, হেভিকৈ আছে, বিচনী ঘাই দি এনেকৈ কৰা হৈছে। ইয়াৰ দাম 1900 টকাই হ'ব। আৰু খুব ধুনীয়া হয় মেখেলাখন, আৰু চাদৰ লগত পিন্ধিলে খুব ধুনীয়া লাগিব। ব্লেক চাদৰ বা য়েল্ল' চাদৰ লগত পিন্ধিলে ভাল লাগিব।